Ebar ami Ebar amar men sidang puro Jai Hindia Ere takorot moy nemangura maju Ami arambho koribolo hoise jatra aji rongiyat ami ji koribolo hoiso tar pora jate samagra hoy gom pai jay je oha 18 tarikha ai ase Spider-Man Superman hokolore pop আমি সিনেমা এখন নির্মাণ করু আৰু সিনেমা এখন নির্মাণৰ আগত আমি কেৱল পৰিচালক হিচাপে এটা কথাই কও পাৰো যে সিনেমা এখন নির্মাণ কৰিবৰ কাৰণে যিখিনি কষ্ট কৰিব লাগে সিনসিয়ারলি কাম কৰিব লাগে আমি 100% সততাৰে সেই কামখিনি কৰিছো আৰু আজি তাৰিখত মানুহে যিটোকে ঘৰত বহি গতে বিশ্বৰ সিনেমা চোৱাৰ সুযোগ পায় গতিকে আমি আৰম্ভণি পৰা কৈ আছো যে অসমীয়া হোৱাৰ কাৰণে যে অসমীয়া সিনেমা চাব লাগিব তেনেকুৱা কোনো কথা নাই সিনেমা এখন চোৱাৰ বিনিময়ত মানুহৰ সময় খৰচ হয় সিনেমা এখন চোৱাৰ বিনিময়ত মানুহৰ পইচা খৰচ হয় গতিকে এই সময় আৰু পইচাৰ বিনিময়ত তেওঁলোকে এখন উৎকৃষ্ট মানদণ্ডৰ আজি তাৰিখৰ লগত মিলাকৈ আজিৰ যি উন্নত মানদণ্ডৰ সিনেমা হৈ আছে বিশ্ব বিভিন্ন প্ৰান্তত তেনেকুৱা কোৱালিটিৰ সিনেমা এখন ৰাইজে বিচাৰিব আৰু জয় হনুমান সিনেমাখন আমি তেনেকুৱা পৰ্যায়ৰ এখন সিনেমা নিৰ্মাণ কৰিবৰ কাৰণে চেষ্টা কৰিছো সিনেমাই হওক নাটক বুলি ক'লে এটা বিশেষ কিবা হয় সৰপ্ৰাইজে এবাৰো সেই একদম আমি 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 হে আখা রাখিয়ে সিনেমা নির্মাণ কৰিছো কাৰণ আমি বিশ্বাস কৰো যে সিনেমা এখন চালে মানুহে মনোৰঞ্জন পাব লাগিব মানুহে হাঁহিবৰ সুযোগ পাব লাগিব কান্দিবৰ সুযোগ পাব লাগিব হাততালি বজাবৰ সুযোগ পাব লাগিব মনোৰঞ্জন ধৰ্মী সকলো উপাদান থকাৰ পিছতো জয় হনুমান সিনেমাখন কেৱল মনোৰঞ্জনৰ কাৰণে নির্মাণ কৰা সিনেমা নহয় কিয়নো এই সিনেমাখনৰ জৰিয়তে অসমৰ বিভিন্ন স্পৰ্শকাতৰ বিষয় আমি সুই চাবলৈ চেষ্টা কৰিছো কিছুমান এনেকুৱা বিষয় থাকে যিবিলাক কথা আমাৰ সকলোৰে মনৰ মাজত থাকে কিন্তু আমি ক'বলৈ হয়তো বহু সময়ত সাহস নকৰোঁ কিন্তু জয় হনুমান চিনেমাখনৰ জৰিয়তে আমি সেই কথাখিনি অসমৰ ৰাইজক ক'বৰ কাৰণে প্ৰয়াস কৰিছো সমগ্ৰ অসমত যিমান চিনেমা হল আছে অসমৰ লগতে অসমৰ বাহিৰতো থকা চেন্নাই হায়দৰাবাদ বেংগালোৰ গোৱা বম্বে পুনে দিল্লী নয়দা এনেকৈ বিভিন্ন ঠাইত এই চিনেমাখন মুক্তি পাব বহুত বেছি মৰম পাইছোঁ বহুত বেছি মানুহ পাইছোঁ বহুত বেছি আমি আশীৰ্বাদ পাইছোঁ আপোনালোকে দেখা পাইছে ইয়াতে যিমান সকলো মানুহ আহিছে আজি উপস্থিত হৈছে চবে মৰমত আৰু সেই বিশ্বাসত আহিছে যে হনুমানৰ ওপৰত তেওঁলোকৰ বিশ্বাস এটা আছে যে কিবা এটা ভাল কাম আহিছে বুলি কেনে আৰু এনেধৰণৰ মৰম যেতিয়া আপোনালোকে দেখা পায় সাহসটো ক'ৰবাত বহুত বেছিকৈ বাঢ়ি যায় চ' আমি বহুত বেছি আশাবাদী আৰু অনুভৱ খুব ভাল মোৰতো ইয়াত খোজ দি এখন জগতত খুবেই ভাল লাগিছে এতিয়ালৈকে যিখিনি পাইছোঁ খুব ভাল পাইছোঁ আৰু বিশেষকৈ ভাল লাগিছে মোৰ গোটেই টীমটো ইমান কষ্ট কৰিছে হিমাংশু প্ৰসাদ দাসৰ কথাটো সকলোৱে জানে তেখেতৰ কামৰ বিষয়ে ৰাইজে জানে এক ব্যতিক্ৰমী ধৰণৰ কাম কৰিবলৈ চেষ্টা কৰে আৰু চিনেমাখনৰ মাজেদি কেৱল মনোৰঞ্জন দিয়াই নহয় তাৰ লগে লগে এটা সমাজত বাৰ্তা এটা দিবৰ কাৰণে চেষ্টা কৰে এই চিনেমাখনতো আপোনালোকে সমাজৰ কাৰণে কিবা এটা বাৰ্তা পাব শিল্পীবিলাকৰ মনৰ কথা ৰাইজৰ মনৰ কথা শিল্পীবিলাকে এই মাধ্যমৰ যোগেদি সকলোকে আগত দাঙি ধৰে আৰু এইখন চিনেমাটো এটা ডাঙৰ ভাল বাৰ্তা এটা দাঙি ধৰিবলৈ সক্ষম হৈছোঁ আৰু নতুন প্ৰযোজক হিচাপে মই খুবেই সুখী আৰু খুব আগ্ৰহী খুব আশাবাদী যে ৰাইজে এই চিনেমাখন নিশ্চয় আঁকোৱালি ল'ব তাৰিখে নতুন এখন চিনেমা আহি আছে আপোনালোকে সকলোৱে জানে জয় হনুমান অসমৰ লগতে বাহিৰতো আমাৰ কিছু কিছু হলত ৰিলিজ হ'ব গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ আহক 18 তাৰিখে একেলগে উপভোগ কৰোঁ জয় হনুমান আমি জয় হনুমানৰ প্ৰচাৰ কৰি আহিছোঁ অসমত অসমীয়া নতুন অসমীয়া চিনেমা 18 অক্টোবৰত মুক্তি পাব সেইখন চিনেমাৰ কাৰণে আমি আকৌ ওলাই আহিছোঁ জয় হনুমান যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত